এইবোৰ যি হৈছে গুণগুণৰ কাৰণেহে হৈছে। পলাশ একেবাৰে নিৰ্দোষী, মই তাৰ লগত কথা পাতিছোঁ, সি বৰ ভাল ল'ৰা দেউতা, আৰু ইমান এটা ডাঙৰ ঘটনা হোৱাৰ পিছত সিটো মোক তাৰ আচল পৰিচয়টো দিব নোৱাৰে, সেইকাৰণে সি মোক মিছা কথা। আচলতে আজিৰ যুগত পৱনৰ নিচিনা ল'ৰা পাবলৈ ভাগ্য লাগে। আজি মুকেশ, ব্যস্ততাৰ মাজত মই ৰুণজুনৰ খবৰ ল'বলৈ সময় নাপাওঁ, কিন্তু পৱনে প্ৰত্যেক মুহূৰ্ততেই তহঁতৰ খবৰ লয়। মোৰ পিছে খং উঠে দাদা, এইবোৰ সকলো মোৰ কৰ্মফল। মই আনৰ কথা সমালোচনা কৰোঁতে কৰোঁতে মোৰ ঘৰখন যে কেতিয়া ধ্বংস হৈ গ'ল মই কমেই নাপালোঁ। এতিয়া ছোৱালীজনীৰ কষ্টবোৰ দেখি মোৰ ভয়ে লাগিছে। তুমিহে পৱনক বেছি বেয়া পোৱা। তই বেয়া পাওঁ কাৰণেহে মোৰ খং উঠে। মই বেয়া পালোৱেই যেনিবা, খং উঠিলেই, কিন্তু তুমি কিয় বেয়া পাইছা সেইটো কোৱা। তোৰ কিবা কথাত খং উঠিলে, কিবা কথাত বেয়া পালে মোৰতো দুখ লাগিবই, কাৰণ তই মোৰ ছোৱালী। কণমাই খুৰী আহিছিলেনে? অঁ, আহি একেবাৰে ক্ষমা খুজি থৈ গ'ল। মানুহজনী যিয়েই নহওক, তাইক দেখিলে বেয়াই লাগে অ'। যিয়েই নহওক বৰমা, আপোনালোকৰ নিজৰেই সমস্যাৰ অন্ত নপৰা হৈছে, তেওঁলোকক দেখি মন বেয়া কৰাৰ দৰকাৰ নাই। সেইটোতো হয়, পিছে এই ছোৱালীজনীৰ কথা ভাবিলেহে মোৰ বেয়া লাগে। অ, সিদ্ধাৰ্থ ওলালহি, আহ, নাহিলে এটাও নাহো, আহিলে একেবাৰে দুইটাই আহি ওলাওঁ। হেৰি, মোৰ আপোনাৰ লগত দুটামান কথা পাতিবলগীয়া আছে, ভিতৰলৈ আহকচোন। ইয়াতে কচোন। ইয়াত পতা কথা নহয়, ভিতৰলৈ আহক। ব'ল তেতিয়াহ'লে। কি ক'লা মলয়া, কাবেৰীয়ে তোমাক দুখ দিছে, তুমি কি দুখ কৰিলা? চাওকচোন, মই সেই বুলি পৱনক বেছি বেয়া পাওঁ। কাবেৰীয়ে যদি পৱনক জানিছিলেই তেতিয়াহ'লে ঘৰলৈ উভতি আহিছিল কিয়? দেখিলা, সেইকাৰণে লোকৰ কথাত মাত মাতিব নালাগে। মইতো সদায় কাবেৰী ভাল হোৱাটোকে বিচাৰোঁ, তাইও সুখত থাকক। মই তোমাক নাজানো, তোমাক মই কেতিয়াবা বেয়াকৈ ক'ব পাৰোঁ, তথাপিও আমাৰ মাজত এটা বুজাবুজি আছে, সেইকাৰণে হয়তো ইমান বছৰে ইমান সমস্যাৰ মাজত আমি এনেকৈয়ে আছোঁ। আমিতো ইজনে সিজনৰ পৰা আঁতৰি যোৱা নাই। কাবেৰীয়ে কিবা ক'লে তুমি কৈ দিবা, পতি পত্নীৰ কথাৰ মাজত যাতে তোমাক নুসুমুৱায়, যাতে সিহঁতৰ কিবা কথাত তোমাক বেয়া নাপায়। মই জানিছিলোঁ পৱন আৰু কাবেৰীৰ মাজত এদিন ভাল হ'বই, তাৰ পাছত সিহঁতৰ চকুত আমি বেয়া হওঁ। নাই নাই, মই কাণত ধৰিছোঁ, এইবাৰৰ পৰা কাকো দিহা পৰামৰ্শ নিদিওঁ। তোমাৰ অন্তৰখন ভাল, তুমিতো সিহঁত সুখত থকাটোৱেই বিচৰা, গতিকে ভাবি চালে তুমি এটা কাম কৰিব পাৰা। কি? কাবেৰীয়ে তোমাক কিবা ক'লে এখন কাণেৰে শুনি আনখনেৰে উলিয়াই দিবা। মাত্ৰ এটা কথা মনত ৰাখিবা, পৱন আৰু কাবেৰীৰ সম্পৰ্কটো যাতে ভাল হয়, তুমি সদায় পৱনক প্ৰশংসা কৰি থাকিবা, নহ'লে কিবা কথাত বেয়া পাই গ'লে তোমাকেই বেয়া পাব, এনেতো তোমাক দুখ দিছেই। আমাতকৈ কাবেৰীয়ে ভালকৈ জানিব তাই পৱনৰ লগত জীৱনটো পাৰ কৰিব পাৰিব নে নোৱাৰে। যদি পাৰ কৰিব পাৰিম বুলি ভাবিছে তেতিয়াহ'লেতো ভাল কথা, নে কি কোৱা? ঠিকেই, মই আৰু কাকো একো নকওঁ, যি কৰে কৰি থাকক, এইবোৰ বদনামৰ ভাৰ ল'বলৈ নাই। এই বেলেগ কথাবোৰ বাদ দেচোন, এতিয়া আচল কথাটো ক। আচল কথা মানে আপুনি এতিয়াই মৃত্তিক ভিন্দুক ইয়ালৈ মাতিব লাগে। মৃত্তিকক কিয়নো? ভিন্দু কথাটো একেবাৰে সৰু, আপুনি যিহেতু জানেই যে পলাশ আৰু মৃত্তিক ভিন্দু ভাল বন্ধু। অঁ, মৃত্তিক ভিন্দুৱেতো নিজেই পলাশক তেওঁৰ কোম্পানীত চাকৰি কৰিবলৈ কৈছিলে, হয়নে? অঁ, কিন্তু মৃত্তিক ভিন্দু এতিয়াও পলাশক পল্লৱ বুলিয়ে জানে, আৰু ৰুণজুন গৈ যেতিয়া চাকৰিত জইন কৰিলে ইফালে পলাশে চাকৰি এৰি পলাল, আৰু সিফালে ৰুণজুন আৰু গুণগুণৰো দেখা সাক্ষাৎ হৈছে বোলে। কি কোৱা, ৰুণজুন আৰু গুণগুণৰ? অঁ, হ'ব পাৰে, একো ডাঙৰ কথা নহয়। এতিয়া পলাশ কোন, পল্লৱ কোন, মৃত্তিক ভিন্দুক ৰুণজুনে সকলো খুলি কৈছে, আৰু ভিন্দুৱেও কথাবিলাক বুজি পাইছে। এতিয়া ৰুণ থাকে গুৱাহাটী, আৰু ভিন্দুৱে বাৰু ৰুণজুনৰ কথাবিলাক বিশ্বাস কৰি লৈছে, কিন্তু হ'লেও আপোনালোকে কথাবিলাক এবাৰ বুজোৱা হ'লে ভাল আছিলে নেকি? কাৰণ ইমান কষ্টৰ পাছত মৃত্তিক ভিন্দু আৰু ৰুণজুনৰ মাজত এটা সম্বন্ধ গঢ়ি উঠিছে, এতিয়া কিবা কাৰণত যদি মিছা সন্দেহ এটা সোমাই যায়। তনু, এইবোৰ কি কৈছ সিদ্ধাৰ্থ, এইবোৰ কৰিবলৈকে তাই গুৱাহাটীলৈ গৈছিল নে? এই তাই বাৰু গুণগুণৰ পলাশৰ লগত কিবা কাজিয়া পেচাল কৰিছে নেকি? নাই, তেনেকুৱা একো হোৱা নাই খুৰী। হে ভগৱান, কিনো এটাৰ পাছত এটাকৈ সমস্যাবোৰ আহি থাকে জানো। আপুনি কথাবিলাক ইমান ছিৰিয়াছলি নল'বচোন,
ৰ'বচোন কৰিব, ইমান অধৈৰ্য নহ'ব। মই কথাষাৰহে কৈছোঁ যাতে সমস্যাটোৰ এটা সমাধানৰ পথ আগতীয়াকৈ ওলাই থাকে, সেইবাবেহে। আৰু কথাবিলাকতো মই ভবাৰ দৰে নহ'বও পাৰে দিয়কচোন। আচলতে মই নিবিচাৰোঁ যে পলাশ আৰু গুণগুণৰ বাবে আকৌ মৃত্যিক বিন্দু আৰু ৰঞ্জনৰ মাজৰ সম্পৰ্কটোত গুণে ধৰক। বাকী অফিচৰ কামবোৰ ঠিকে ঠাকে কৰিব পাৰিছেনে? পাৰিছোঁ, আপুনি সেইবোৰ চিন্তা কৰিব নালাগে। মোক এটা কথা কওকচোন। কি কথা? পলাশৰ কথাটো লৈ ঘৰত কিবা সমস্যা হোৱা নাইতো? সমস্যা আমাৰ জীৱনৰ এটা অবিচ্ছেদ্য অংগ হৈ পৰিছে। আহক দিয়া, চাপৰিলেতো মেঘ হাতৰ নহয়। আপুনি উত্তৰ তেনেকৈ দিছে যে মানে মই ক'ব খুজিছোঁ, সমস্যা এতিয়া তোমাকো লৰাব নোৱাৰে, মোকো লৰাব নোৱাৰে। ইফালে দেউতাই তোমাক আৰু মোক ভালকৈ বুজি পাইছে, গতিকে এতিয়া আৰু টেনচন নাই। কিন্তু চাব, মায়েও এদিন মোক বুজি পাব। সেইবুলি মায়ে মোক বুজি পোৱা নাই বুলি আপুনি তৰ্ক লাগিছে নেকি মাৰ লগত? চাব কিন্তু। হ'ব দিয়া, মই তৰ্ক একেবাৰে নকৰোঁ, সকলোকে উচিত সন্মান দিব মই জানো। তুমি এতিয়া ঘৰৰ সমস্যাবোৰ মোৰ ওপৰত এৰি দিয়া। এটা কথা গম পালোঁ, খং আৰু ৰাগেৰে এইবোৰ কথা ঠিক নহয়, সম্বন্ধবোৰ জোৰা লগাবলৈ মৰম আৰু চেনেহৰহে প্ৰয়োজন। বা আজি দেখোন বৰ সাহিত্য লগাই কথা কৈছে। এইবোৰতো মই তোমাৰ পৰাই শিকিছোঁ। ৰঞ্জুন, তোমাক আজি বৰ মিছ কৰিছোঁ। সঁচানে? সঁচা। আৰু আচলতে তয়ো পৱনক খুব খুব তই এবাৰ নিজৰ সুধিছাচোন, কিন্তু কি কৰিবি, কি কৰিবি, উপায় নাই, উপায় নাই। তই পৱনৰ বিষয়ে ভালকৈ ভাবিলেও মায়ে উল্টা পাল্টা কথা কৈ মূৰত বুকটো সোমোৱাই দিয়ে নহয়। কাবেৰী, কি হ'ল এতিয়া দিনে নিশাই সপোনে দি থাকে, পৱনৰ কথাই ভাবি আছ নেকি? অঁ মা, মই পৱনৰ কথাই ভাবি আছিলোঁ। মই দেখিয়েই গম পাইছোঁ। চোৱাচোন মা, আজি দিনত এবাৰ হ'লেও আমাৰ ঘৰলৈ অহা কথা আছিল, কিন্তু নাহিল। এইবোৰ কথা মোক কিয় শুনাইছ? পৱনকে শুনাবি, এইবোৰ কথা মই নাজানো দেই। আৰু এইবোৰ কথাত মই মাত মতাটো নাই, এনেও মাত মাতি মই দেউতাৰ পৰা গালিহে খাইছোঁ। মই কিবা এটা ক'ম, আকৌ জগৰ লাগিব মোৰ গাতহে। তহঁতৰ সংসাৰ, তহঁতৰ কথা। মা, তুমি কিবা এটা বেয়া হ'লে মাৰজনীৰ গাতহে দুখ লাগিব। দিনত তই মোক কথাষাৰ বেকাকৈয়ে ক'লি, গতিকে মই কাকো দিহা পৰামৰ্শ দিবলৈ নাযাওঁ। তই ভালে থাক দে, এতিয়া ৰাখো দে। হা, হ'ব দিয়া, শুই থাকা এতিয়া। কি হ'ল অশ্ৰু? আপুনি কোনে কাৰ লগত কাজিয়া কৰিছে? কেনেবাকে ৰুণ আৰু গুণে? তোৰ মনৰ অৱস্থাটো জানিয়ে মই তোলৈ ফোন নকৰিলোঁ। অঁ, এতিয়াতো ভালেই ন? পলাশ কিন্তু বৰ বেয়া হ'ল দেই, মোৰ লগত থাকোঁতে অন্ততঃ তেনেকুৱা নাছিল। তই পলাশক ভাল কৰিব নোৱাৰিলি নেকি? চাচোন, তেখেতৰ কথাটোৰ পৰা লক্ষ্য কৰি আছো, বহুত ড্ৰিংকছ কৰিছে নেকি? তাকেই, তেখেততো ভদ্ৰ ঘৰৰ নিচিনাই লাগিছে। কি পৰিস্থিতি পৰিবা ইমান মদ খাইছে? তেখেতক লৈ যোৱা ভাল হ'ব নেকি? তাকে বলকচোন, বলক। এই চাব, এই চাচোন, উঠকচোন, উঠক, উঠক, উঠকচোন। ডিষ্টাৰ্ব হ'ব নালাগে, হা, গৈ থাকো।
বিলটো দি আহো বিলটো এৰি দিয়ক তেতিয়া বিলটো দিব যাব পাৰিম মই মায়ে কৈছো মা ইমান ৰাতি তুমি শুৱাই নাছিলা নেকি তোৰ লগত কথা এটা পাতিবলগীয়া আছিল কাৰণেহে ফোন কৰিলো কি কথা মা তনু গুৱাহাটীলৈ গৈ এইবোৰ কি আৰম্ভ কৰিছ হা মই সকলোবোৰ কথা গম পাইছো মা নিজৰ মাজতে এইবোৰ কি আৰম্ভ কৰিছ তই তই ইয়াকে কৰিবলৈ গুৱাহাটীলৈ গৈছিলি নেকি য'ত যেনেকৈ আছ তাতে শান্তিৰে থাকচোন এনেকৈ নিজৰ মাজতে যুঁজিনো কি পাবি অ চাৰুণ তহঁত দুয়োজনীয়ে মোৰ পেটৰ সন্তান মই কাৰো জয় পৰাজয় নিবিচাৰোঁ কাৰণ মই মাক জীৱনটোততো শান্তিয়ে নাপালোঁ এতিয়া থকা দিনকেইটাততো অলপ শান্তিয়ে থাকিবলৈ দেচোন যি হ'ল হৈ গ'ল তহঁতে নিজৰ মাজতে এনেকৈ কাজিয়া পেচাল নকৰিবি দেই মা তুমি চিন্তা নকৰিবা এইবিলাক তই ভালে থাক দে এতিয়া ৰাখো দে হা হ'ব দিয়া শুই থাকা এতিয়া কি হ'ল অশ্ৰু আপুনি কোনে কাৰ লগত কাজিয়া কৰিছে কেনেবাকে ৰুণ আৰু গুণে মই ইমান ধুনীয়াকে বহি তাতে খাই আছিলো আপোনালোকে এনেই মোক উঠাই লৈ আনিছে মই যে ঘৰত গৈ কি কৰি থাকিম হ'ব তাতে অকণমান দেৰি আৰু খাব পাৰিলোহেঁতেন ন এখেতে বাৰত মদ খাই ক'ব নোৱাৰা হৈছিলে আমি জাস্ট থব আহিলো গুনগুন চোৱা না মই ইমান ধুনীয়াকে বহি খাই আছিলো কিয় বহিম কিয় বহিম বহকচোন আহো হ'ব হ'ব বাৰু থেংক ইউ বোলা বোলা বহুত হ'ল ভিতৰত বোলা ভিতৰলৈ যাব লাগিব ন ঠিক আছে তোমাক এবাৰ চাবলৈ বৰ ইচ্ছা আছে তোমাৰ তোমাৰ মানৱীয়তা আছে আমাৰ আমাৰ মৰমবোৰক তুমি কিয় হত্যা কৰিলা তোমাৰ সহায় কৰাৰ কাৰণে জীয়াই আছো আৰু তুমি চাগে কোনোবা জনমত জনমত মোৰ বৰ আপোন আছিলা আছিলা কিয় কিয় বাৰে বাৰে আমাৰ বিশ্বাসক হত্যা কৰিবলৈ খুজিছা হেৰি কি ভাবিছেনো ভাবিছো আৰু কিছুমান কথা পলাশৰ কথা নহয় জানো আপুনি নামটো উচ্চাৰণ কৰিবলৈ সন্মতি নিদিলেও তাৰ বাহিৰে যে আৰু কাৰো কথা এতিয়া আপুনি ভবা নাই সেইটো মই ভালকৈ জানো ভাবকচোন এবাৰ ইমানবোৰ ঘটনা হৈ যোৱাৰ পাছতো আপোনাৰ এক্সিডেণ্টৰ সময়ত সি কিন্তু আপোনাক এৰি নিদিলে মৃত্যুক নহালৈকে সি আপোনাৰ দায়িত্ব লৈ আপোনাক সুস্থ কৰি তুলিলে ইমানৰ পাছতো আপোনাৰ প্ৰতি তাৰ আন্তৰিকতা অকণমানো কমা নাই সেইফালৰ পৰা চাবলৈ গ'লেতো তাক বৰ ভাল ল'ৰা যেনেই লাগে আন কোনোবাইহে চাগে তাৰ মনটো ঘূনীয়া কৰিলে মোৰতো এতিয়া মাজে মাজে তেনেকুৱাহে অনুভৱ হয় আচৰিত হ'ব নালাগে মই মাত্ৰ কথা এটা সুধিব লগা আছে কাৰণে আহিলো বেছি সময় নলও না না মই এতিয়া ইমান বিজি নহয় তুমি আহিলা ভালে হ'ল বহাচোন নাই নবহো আৰে বহা না কাবেৰী বহাচোন কোৱা এতিয়া কথাবোৰ কালি দিনটো তোমাৰ কাৰণে অপেক্ষা কৰিলো তুমি যাবা থকাটো দূৰৰে কথা এবাৰো নগলা মই সময় সময়তে ফোন কৰি আছো সময় সময় ফোন কৰিলে তোমাৰ দায়িত্ব শেষ দেউতাক হিচাপে তোমাৰ এয়াই দায়িত্ব আৰু মোৰ কথাটো বাদেই আকৌ তোমাৰ কথাটো মই কিয় বাদ দিম
মই কিয় নগলো সেই কাৰণটো মই সঁচাকৈ কওঁ নে মিছাকৈ? সঁচা কথাটো কোৱা। বিশ্বাস কৰা, কালি তোমাক আৰু শিল্পীক লগ কৰিবলৈ বৰ মন গৈছিলে, কিন্তু মন গ'লেতো নহ'ব, যাব খুজিও যাব নোৱাৰো। বোলে ভবা কথা নহয় সিদ্ধি, বাটত আছে কণা বিধি। তুমি কিয় নগলা আচল কথাটো কোৱা। চোৱা কাবি, কিছুমান কথা আমি এৰা ধৰাকৈ চলিব লাগিব। মানে শিল্পীক লগ কৰিবলৈ কৰোঁতে মোক সপ্তাহটোত মাত্ৰ দুদিনৰহে অনুমতি দিছে। প্ৰথম সপ্তাহটোতে শিল্পীক তিনিদিন লগ কৰিলোঁ, দুদিন লগ ধৰাৰ উপৰিও এদিন তাই জ্বৰ উঠিল। এনেকৈ যদি মই বাৰে বাৰে কৰ্টৰ এগেইনষ্টত কাম কৰোঁ, কোনোবাই যদি মোৰ এগেইনষ্টত কমপ্লেইন দিয়ে তেতিয়া কোনে কমপ্লেইন কৰিব? কৰিব বুলি কথা নাই, যিকোনো হ'ব পাৰে। তুমি মই একেলগে থকাটো বহুতে নিবিচাৰিব পাৰে, তেতিয়া তোমাৰ মিছামিচি শাস্তি ভুগিব লাগিব। নালাগে বাৰু, অলপ সহ্য কৰিব লাগিব। তাৰ মানে কি, অহা সপ্তাহলৈ তুমি আমাক লগ পাবলৈ আকৌ ৰৈ থাকিবা? উপায়তো নাই, কৰিবা কি? যি কৰা কৰি থাকা, মিছামিচি কোৰ্টত গৈ নিজৰ আপদ চপালা। এতিয়াহে বুজিছোঁ তুমি মোক ভুল নুবুজিবা, বহুত মিছ কৰিছোঁ তোমাক। ঘৰখনত কোনো মানুহে মোকতো একো কথা নকয়, আৰু তয়ো মোক এইবোৰ কথা আহি সুধি নাথাকিবি। যোনে যি কৰে কৰি থাকক, কাৰোবাক কিবা এটা ক'বলৈ গ'লে মোৰহে দোষ হয়গৈ। তোৰ মনৰ অৱস্থাটো জানিয়ে মই তোলৈ ফোন নকৰিলোঁ। অঁ, এতিয়াতো ভালেই ন? পলাশ কিন্তু বৰ বেয়া হ'ল দেই, মোৰ লগত থাকোঁতে অন্তত তেনেকুৱা নাছিল। তই পলাশক ভাল কৰিব নোৱাৰিলি নেকি? বাইদেউ চাহ। বাইদেউ কথা এটা নহয়। কি কথা? কাবেৰী বাইদেউ দেখোন একো নোখোৱা নোবোৱাকৈয়ে গ'ল, আৰু কিবা চিন্তাত থকা যেনো লাগিল। আপোনাক কিবা কৈ গৈছে নেকি? মই কেনেকৈ জানো? ঘৰখনত কোনো মানুহে মোকতো একো কথা নকয়, আৰু তয়ো মোক এইবোৰ কথা আহি সুধি নাথাকিবি। যোনে যি কৰে কৰি থাকক, কাৰোবাক কিবা এটা ক'বলৈ গ'লে মোৰহে দোষ হয়গৈ। কিছু আগত মই থাকোঁ, অহা যোৱা কৰোঁতে তোক দেখা পাই থাকোঁ, সেইকাৰণে ভাবিলোঁ তোৰ খবৰ এটা কৰি যাওঁ। কালি পলাশে বহুত বেছি মদ খাই পৰি আছিল, মই ল'ৰা দুজনৰ হতুৱাই ঘৰলৈ পঠিয়াই দিলোঁ। তোৰ মনৰ অৱস্থাটো জানিয়ে মই তোলৈ ফোন নকৰিলোঁ। অঁ, এতিয়াতো ভালেই ন? পলাশ কিন্তু বৰ বেয়া হ'ল দেই, মোৰ লগত থাকোঁতে অন্তত তেনেকুৱা নাছিল। তই পলাশক ভাল কৰিব নোৱাৰিলি নেকি? এতিয়াহে চাগে তই সুখ আৰু দুখৰ পাৰ্থক্য বুজি পাইছ। এইখিনি সুখ পাবলৈকে তই এনেকৈ পলাশৰ লগত গুচি আহিছিলি? এয়া শাস্তি তোক মই দিয়া নাই, ভগৱানে দিছে। মই জাষ্ট তোক হেল্পহে কৰিছোঁ।